এয়া চাওক কেনেদৰে কল খাইছে এইটো পোৱালিটোৰ ওপৰত আৰু মানুহৰ নিচিনা তেওঁলোকে কল বাকলি গুচাই খায় আচলতে বাকলিটো নাখায় বাকলি গুচাই খাইছে এক কথা ক'বলগীয়া যিহেতু পৌৰাণিকভাৱে মানুহৰ মুখত শুনি আহিছোঁ আদিম মানৱ বুলি কয় হলৌ বান্দৰক বাৰিকুৰিৰ হলৌ বান্দৰে হাত বাউলি দি মাতিছে দেশী বিদেশী পৰ্যটকক আৰু যিহেতু পৰ্যটকসমূহ আহি উপস্থিত হৈছে আৰু দেখা গৈছে এক সুন্দৰ পৰিৱেশ মই আজি আহি ইয়াত উপস্থিত হৈছোঁ আৰু কিছু দৃশ্যাংশ মই নিউজ এইটিনত দেখুৱাম কেনেদৰে আচলতে এই বাৰীকুৰিবাসী ৰাইজ আৰু হলৌ বান্দৰৰ যি এক বন্ধুত্ব সেই বন্ধুত্বৰ আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিম এয়া চাওক কেনেদৰে কল খাইছে এইটো পোৱালিটোৰ ওপৰত আৰু মানুহৰ নিচিনাই তেওঁলোকে কল বাকলি গুচাই খায় আচলতে বাকলিটো নাখায় বাকলি গুচাই খাইছে এক কথা ক'বলগীয়া যিহেতু পৌৰাণিকভাৱে মানুহৰ মুখত শুনি আহিছোঁ আদিম মানৱ বুলি কয় হলৌ বান্দৰক মানুহ জন্ম হোৱাৰ প্ৰাক মুহূৰ্তত হলৌ আছিল আৰু হলৌৰ পৰাই এটা সময়ত গৈ মানুহ হ'ল আজি আমি নিউজ এইটিনৰ দৰ্শকক দেখুৱালোঁ কেনেদৰে পৰ্যটকে ভিৰ কৰিছে তিনিচুকীয়া জিলাৰ বাৰীকুৰিত বাৰীকুৰিৰ হলৌ বান্দৰ চাবলৈ পৰ্যটনৰ ভিৰ আমি দেখিবলৈ পাইছোঁ আৰু চৰকাৰে যদি যি পৰ্যটন বিভাগটোৱে যদি আচলতে সেই বাৰীকুৰিৰ সেই হলৌ বান্দৰৰ সংৰক্ষণৰ ক্ষেত্ৰত যদি কিছু বিশেষ ভূমিকা যদি গ্ৰহণ কৰে তেনেহ'লে হয়তো বাৰীকুৰিৰ যি পৰ্যটন বিভাগটো অতি সোনকালে অগ্ৰহেৰে আগবাঢ়ি যাব বুলি সকলে আশা কৰিছে